সকল পুনৰবাৰ আপোনাক সকলোকে আজি আকৌ এটি নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আৰু আজি আমাৰ মামাহঁতৰ মানে সৰু ভণ্টিৰ পৰা তুলনি বিয়া, আৰু অৰ্থাৎ এই বিয়াখন পূৰা কোনো দৰা নাথাকে, দৰা নহা বিয়া, অৰ্থাৎ তুলনি বিয়া। আৰু আজি হৈছে চাৰিদিনীয়া তুলনি বিয়া, আৰু চাৰিদিনত পূৰা থুৱাই থৈ দিয়া ধুনীয়াকৈ, তাৰপিছত খানা দিয়া। আৰু আজিকালি পূৰা ধোৱানীবিলাকত আপোনাৰ গৰমৰ পৰা বহুত বেছি ডাঙৰকৈ পাতে, বিয়াটো ইমান বেছি এখন হয় কিন্তু ধোৱানীটো বহুত বেছি ডাঙৰকৈ পাতে। আৰু অলপ এতিয়া মামীহঁতৰ ঘৰলৈকে চাব লাগে। আৰু এটা ধুনীয়াকৈ পূৰা জাপা দৰা কাৰ্যসূচীটো আমাৰ মাহী ধুনীয়াকৈ কৰি আছে, তো দেখিছে আপোনালোকে। আৰু জাপা যিহেতু এইকেইডোখৰ মানুহ ঘৰত থৈ দিয়া হয়, তাৰপিছত আকৌ লৈ অহা হয় চাৰিদিন। আৰু এটা ধুনীয়াকৈ পূৰা এটম ফুটা কাৰ্যসূচীটো ধুনীয়াকৈ চলি আছে, বিয়া বা তুলনি বিয়া হওক, এটমটো মেইন এটমটো লাগিব। ধুনীয়াকৈ পূৰা এইখিনি এটম ফুটা কাৰ্যসূচী চলি আছে। আৰু প্ৰথমবাৰ মই বেছি ফুটালোঁ, আৰু পূৰা কেতিয়াও ফুটাই পোৱা নাছিলোঁ, আজি ফুটালোঁ, বহুত বেছি ভাল লাগিল। সেইফালে ফুটাব চাওক এইটো। আৰু এইফালে এটম বমাটো আমি ধুনীয়াকৈ ফুটাই আছোঁ। আৰু আজিকালি পূৰা তুলনি বিয়া হওক এটমটো লাগিবই, গতিকে এটমটো ধুনীয়াকৈ ফুটাই আছোঁ। আৰু আমাৰ কইনাক পূৰা গা পা ধোৱা হোৱাৰ পিছত আমি দুটামান ফটো মাৰিলোঁ, যিহেতু চিঠি চে পাব আৰু চিঠিত ফটো লাগিব যিহেতু, আৰু সেইবাবে ফটো দুখনমান মাৰি দিলোঁ ধুনীয়াকৈ। কেনে লাগিছে জনাব। আৰু বাকী এটা মামাহঁতৰ ঘৰৰ পৰা ঘৰলৈকে আহি গ'লোঁ, আৰু এতিয়া দুপৰীয়া ভাতটো খাব লাগে। আৰু অকণমান দেৰি হৈ গ'ল আৰু দুপৰীয়া ভাতটো খাওঁতে, যিহেতু মামা ঘৰত আহিলোঁ, এতিয়া দুপৰীয়া ভাতটো খাম। আৰু দুপৰীয়া ঘৰত কি কি আছে চাই লওঁ প্ৰথমতে কি কি। আৰু এইফালে দুখোজামান ধুনীয়াকৈ পটল ভাজি আছে, আৰু এইফালে শিঙি মাছৰ চব্জি আছে, চাই ক'ব লাগে ধুনীয়াকৈ। আৰু বন্ধুসকল, বাকী আজিৰ ভিডিঅ'টো এইখিনি আছিল, কেনেকৈ বুলি জনাবলৈ একেবাৰে নাপাহৰিব। আৰু বাকী আজিৰ ভিডিঅ'টো ইমান বেছি দীঘল নহ'ল আৰু ইমান বেছি ভাল নহ'ল চাগে, আপোনালোকে কেনেকৈ বোলে কমেণ্টত জনাবলৈ প্লিজ একেবাৰে নাপাহৰিব। আৰু আজি যিহেতু চাৰিদিনৰ তুলনি বিয়া আছিল, সেইবাবে ইমান বেছি পূৰা ডাঙৰ কৰা নাই, গতিকে আজি খুৱাই থৈছে মাত্ৰ, সেইবাবে ইমান বেছি কাৰ্যসূচী নাছিলে, গতিকে ভিডিঅ' ইমান বেছি নবনালোঁ। আৰু নেক্সট পূৰা অহা যেতিয়া খানাটো পাতিব তেতিয়া পূৰা ডাঙৰকৈ ভিডিঅ'টো বনাবলৈ চেষ্টা। আৰু বাকী বন্ধুসকল, নেক্সট অহা চানডে'টোত পূৰা খানাটো পাতিছে, গতিকে সেইদিনা মোৰ এজন বন্ধু পূৰা বন্ধুৰ পূৰা বাইদেউৰ এটা বিয়া আছিলে, গতিকে তাতো খাব মাতিছিলে, গতিকে চাওঁ কি কৰা যায়। ইয়াত নাথাকিলে বেয়া পাব, তাত নাথাকিলে বেয়া পাব, গতিকে কিবা এটা কৰিব লাগিব। বাকী অহা চানডে'ত পূৰা খানাটো দিব, সেইদিনা ভিডিঅ'টো অকণমান বেছি ভালকৈ বনাবলৈ চেষ্টা কৰিম, যিহেতু বহুত বেছি মানুহ হ'ব, বহুত বেছি ভাল লাগিব, কাৰ্যসূচী বহুত বেছি থাকিব। বাকী আজিৰ ভিডিঅ'টো এইখিনি আছিল, কেনেকৈ পালে জনাবলৈ একেবাৰে নাপাহৰিব। বাকী নতুন ভিডিঅ'টোত আপোনাৰ সকলোকে লগ পোৱাৰ আশাৰে আজিলৈ ইমানতে ৰাখিছোঁ। বাই বাই, জয় অসম।